कृष्णाय वासुदेवाय दैवकी नंदनाय नंद गोपाल कुमाराय गोविंदाय नमो नमः। बाबा उद्धव प्रभु विश्व ब्रह्मांड বিনন্দিয়া সংসার प्रभु আমার সৃষ্টি কল্লিত মায়ার প্রভাবে আবর ঠাকুর ব্রহ্মদ প্রকৃত জীবন प्रभु সত্য ত্রেতা দ্বাপর আৰু এছাৰিও যুগৰ ভিতৰত प्रभु কৰে যুগৰ জীৱন মুক্তিৰ পথ সুগম হোৱাৰ হেতুকে জ্ঞানীসকলে সকলোৰে ভিতৰত কৰে যুগকে শ্ৰেষ্ঠ এই যুগত प्रभु এই যুগত আখৰি শ্ৰৱণ কীৰ্তন ভক্তি কৰি জীৱন লভিব বান্ধৱ प्रभु তুমি মোৰ অতিকে প্ৰিয় অতিকে আপোন प्रभु তোমার অন্তর আমার প্রকৃতি বৃষ্টিভাব জন্ম হল তার ফলতে আজি তুমি আমার পরম তোমার অন্তর নির্মল আত্মায় ঠাই পাইছে সেই নির্মল আত্মা আমার এই আখি प्रभु प्रभु বর্তমান দ্বাপর রাজত্বকা प्रभु লাখে লাখে অবক্ষণ হয়ে গেছে বেশি দিন রাজত্ব নাই পারব प्रभु দ্বাপর আরো বেশি দিন রাজত্ব নাই प्रभु দ্বাপৰৰ ৰত্তটো কলিয়ে পিৰিব সমৰ্ক ধৰা নৃত্য নৈমিত্তিক যাতে ধৰ্ম সকলো বিলাকটো শেষ কৰি পেলাব মানে তেতিয়া তোমাৰ পৰম ভক্তগণৰ অৱস্থা কি হ'ব প্ৰভু? তেতিয়া তোমাৰ পৰম ভক্তগণৰ অৱস্থা কি হ'ব? দুষ্ট ব্রাহ্মণ প্ৰভু সত্য পালন কৰাটো আমাৰ কৰ্তব্য প্ৰভু প্ৰভু বিজুৰে কেনেদৰে কৰিছে অন্তন ৰেখা চকা মকা মেঘৰ আগত লুকাই সিঁচিছে হিৰণ ধেনুৰ হাততি ৰং সঁচা প্ৰভু আমিও তেনেদৰে প্ৰভু ভগৱান আদৰত লুকাই প্ৰভু ফুল
তুমি ধনীয়া ধৰা যিজনে পুত্ৰৰ দ্বাৰা দেহকে সম্ভ কৰি মহৎ অন্ধ হৈ আমাৰ সেৱাৰ পৰা বঞ্চিত থাকে তেওঁলোকৰ কোনো কালে দুখ ভয় নবুজিব আমাৰ সেৱা সকলো দুখৰ সৰল যি আমাৰ সেৱা সুখ পায় তাকে অত্যান্তে সুখ বুলি তাকে অত্যান্তে সুখ বুলি বাৰ্ধক্য কলিকাত আমাৰ শ্ৰৱণ কীৰ্তন ভক্তি কৰা সকলৰ কোনো বিঘিনি নহয় বাধক কোনো বিঘিনি নহয় তোমার অনন্ত অপার মহিমা তাক আমি দুয়ারে বুঝিব মানব রূপ ধরি শ্রীকৃষ্ণর অবতার হই আহিয়াছা সংসাৰৰ মধ্যে প্ৰভু উদ্ধৱ দিনহীন উদ্ধৱ